হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আৰু মই আপোনালোকক দেখাবলৈ গৈছোঁ শিৱসাগৰ দিশমুখ খৰাগুৰি চাপৰিৰ আজানপীৰ দৰগা। চ' যাওঁ বলক মোৰ লগত আপোনালোকেও আজানপীৰ দৰগালৈ। আৰু এনেকৈ ঘৰতে থাকি আমাৰ বহুত বৰিং লাগিছিলে, চ' আমি ছাডেনলি প্লেনিং কৰিলোঁ যে আমি আজানপীৰ দৰগা চাবলৈ যাওঁ। আৰু মই ভাবিলোঁ ভিডিঅ' এটা বনাই মই আপোনালোককো জনাওঁ আৰু নিজেও চাম। আৰু এই দৰগাহটো হ'ল আজানপীৰ দেৱৰ হয়। তেওঁ অসমলৈ আহিছিল 1636 চনত আৰু তেওঁ আহিছিল বাগজানৰ পৰা আৰু তেওঁ আহি হিন্দু মুছলমান একলগ কৰাইছিল। আৰু বিশেষকৈ তেওঁ জনাজাত জিকিৰৰ কাৰণে অসমৰ ভিতৰত বিখ্যাত আৰু জিকিৰ গানৰবিলাকৰ হিন্দু মুছলমান একত্ৰিত কৰা আৰু ভগৱানৰ নাম লৈ বহুতো জিকিৰ গানত দেখা যায়। তেওঁ যেতিয়া অসমৰ সকলোৱে চিনি পোৱা হৈছিল তেতিয়া আহোম ৰজাই তেওঁৰ দুটা চকু উলিয়াবলৈ আদেশ দিছিল আৰু আহোম ৰজাজন ভয় খায় তেতিয়া তেওঁ এই দুটা চকু উলিয়াই দিখ নদীত পেলাই দিছিল। তেতিয়াই দিখ নদীখন ওলোটাকৈ বৈছিল বুলি জানিব পৰা যায়। তেতিয়া ৰজাজনে বুজি পায় তেওঁ যে বহুত পাপ কাম কৰিল বুলি ৰিয়েলাইজ হৈছিল। তেতিয়াৰ পৰাই পাপৰ পৰাচিত কৰিবলৈ কাৰণে এই দৰগাহটো নিৰ্মাণ কৰিছিল বুলি জানিব পৰা যায়। আৰু যিমান পাৰোঁ ভিডিঅ'টোৰ যোগেদি আপোনালোকক অকণমান আজানপীৰৰ বিষয়ে জনালোঁ। আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে চাই আপোনালোকে নিশ্চয় জনাব। আৰু এনেকৈয়ে ঘূৰি আহি আমি নদী কিনাৰলৈ আহি গ'লোঁ। নদী কিনাৰত ইমান ধুনীয়া এটা সুন্দৰ পৰিৱেশ। নদী মাতোবই সাগৰলৈ বাদাদি ৰাখিব শুনে, ও বাদাদি ৰাখিব শুনে। চ' ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব। ধন্যবাদ।